নমস্কাৰ বন্ধু বান্ধৱীসকল, আশা কৰোঁ সকলো ভালে আছে। আজি চিকেনৰ এটা খুব সহজ ৰেচিপি আপোনালোকলৈ লৈ আহিছোঁ, তো বলক ভিডিঅ'টোলৈকে আগবাঢ়ো। এই ৰেচিপিটোৰ বাবে প্ৰথমতে কেৰাহী এখনত তেল গৰম হ'বলৈ দিছোঁ আৰু তেলখিনি ভালদৰে গৰম হোৱালৈ মই মাংসখিনি ধুই ভালদৰে চাফা কৰি ৰাখিছিলোঁ। সেইখিনিও ইয়াতে মই এতিয়া তেলখিনিত দি দিম আৰু মাংসখিনি মই অলপ সৰু সৰুকৈ কাটি লৈছোঁ যাতে ভালদৰে মছলাখিনি ভিতৰত সোমাই যায়। পানীখিনি পৰি পূৰা তেল ফুটিছে। এতিয়া এইখিনি ভালদৰে মই অলপ কম জুইতে ভাজি ল'ম। সোৱাদ অনুযায়ী নিমখ দিছোঁ। নিমখটো অকণমান কমকৈ দিব কাৰণ পিছত আমি আৰু নিমখ ব্যৱহাৰ কৰিম। নিমখ দিছোঁ, তাৰপিছত দিছোঁ হালধি আৰু এইখিনি অকণমান মই এতিয়া লৰাই দিম। মাংস আচলতে বিভিন্ন ষ্টাইলত বনাব পাৰি, তো মই আজি ভাবিলোঁ মই এনেদৰে ট্ৰাই কৰোঁ। এতিয়া এইখিনি মই ভালদৰে মিহলি কৰি দিছোঁ। তাৰপিছত দিছোঁ মই ইয়াতে অলপমান জিৰাৰ গুড়ি আৰু ভালদৰে পুনৰ মিহলি কৰি দিছোঁ আৰু এইখিনি অলপ সিজিব দিছোঁ। তাৰ বাবে এখন ঢাকনি লগাই দিছোঁ। ঢাকনিখন লগাই কিছু সময় আমি এইটো সিজিব দিম। কিছু সময় পিছত এয়া দেখিছে মাংসখিনিয়ে তেল এৰিছে, মানে এইখিনি ভালদৰে ভজা হৈ গৈছে। তো এইখিনি অলপ লৰাই আমি এইখিনি নমাই থৈ দিম আৰু এই মাংসখিনি ভজা তেলখিনিতে আমি আজিৰ ৰেচিপিটো বনাম। মাংসখিনি মই কাঢ়ি থ'লোঁ তেলৰ পৰা আৰু বেছি তেল নিদিওঁ। এই তেলখিনিতে এতিয়া প্ৰথমতে মই দিম এই ডাঙৰকৈ কাটি লোৱা বিলাহী। এইখিনি অলপ সময় মই লৰাই দিম তেলখিনিৰ সৈতে। তাৰপিছত মই ইয়াতে দিম এয়া কেপচিকাম, যিটো মই ডাঙৰ ডাঙৰ চাইজত কাটি লৈছোঁ। এইখিনিও মই ভালদৰে অলপ সময় ভাজি ল'ম আৰু মই ডাঙৰ চাইজৰ দুটা পিঁয়াজ ডাঙৰ ডাঙৰকৈ কাটি লৈছোঁ। এই পিঁয়াজখিনিও মই এতিয়া ইয়াতে দি দিম। এই ৰেচিপিটো আচলতে খুব কম সময়তে বনাব পাৰি। কেতিয়াবা দৌৰাদৌৰি হয় কিন্তু ভালকৈ খাবৰো মন যায়, তো এনেকুৱা সময়ত আপুনি এনেদৰে বনাই খাব পাৰে। এইখিনি অলপ সময় মই ভাজিব দিছোঁ। নেক্সট ইয়াত দিছোঁ দুচামুচ আদা আৰু নহৰু খুন্দি লোৱা আছিল, সেইখিনি মই দি দিছোঁ। দি এইখিনি আৰু অলপ সময় এনেকৈ লৰাই লৰাই, এইখিনি অৱশ্যে মই হাই ফ্লেমতে ভাজিছোঁ। এতিয়া ইয়াতো দিছোঁ অলপ নিমখ, যিহেতু অলৰেডি মাংসত মই নিমখ দিয়ে থৈছোঁ, গতিকে নিমখটো আপোনালোকে চাই ল'ব। ইয়াতে মই অলপ কমাই দিছোঁ নিমখখিনি। দি হাই ফ্লেমত এইখিনি অলপ সময় লৰাই লৰাই ভাজিছোঁ আৰু এইখিনি অলপ সিজিব দিম। তাৰ বাবে ঢাকনিখন অলপ সময় লগাই দিছোঁ আৰু জুইটো কমাই দিছোঁ। কিছু সময় পিছত এয়া ঢাকনি গুচাইছোঁ। দেখিছে আমাৰ এইখিনি ধুনীয়াকৈ ভাজ খাইছে। আৰু অলপ সময় লৰাই লৰাই মই এইখিনি ভাজি আছোঁ। এতিয়া আমি ইয়াতে দিম আমাৰ ভাজি লোৱা মাংসখিনি, যিখিনি মই অলৰেডি ভাজি থৈছিলোঁ সেই মাংসখিনিও ইয়াতে দি দিম। খুব সহজতে এনেদৰেও আপোনালোকেও ড্ৰাইকে যদি খাব বিচাৰে এনেকৈ বনাই চাব পাৰে। মই ইয়াত আলু ইউজ কৰা নাই। এতিয়া আকৌ মই অলপমান ঢাকনি লগাই দিম আৰু গাপতে অলপ সময় সিজিব দিম। কিছু সময় পিছত এয়া দেখিছে পুৰা পানী ওলাই গৈছে আৰু মাংস প্লাছ বাকী চব্জিখিনিও ভালদৰে সিজি গৈছে। এতিয়া ইয়াতে দিম মই টমেটো কেটচাপ। অলপ টমেটো কেটচাপ দি দিলে অলপ মিঠা টেঙা এটা সোৱাদ ওলাব আৰু শেষত দিছোঁ অলপমান গৰম মছলা। এই আটাইখিনি দি মই ভালদৰে লৰাই দিছোঁ আৰু এতিয়া এইখিনি আমাৰ ৰেডি হৈ গ'ল।
Oh, robo-robo. Olof, robo. Moi yate. Ini mau kosnya jodiu. Moi yate ada bostu dia nai. Ketika moi itu didi mea jolokia. Udah jolokia moi pali dia nai kintu. Gutai-gutai jolokia kita di. Olof moi takoni kon logai disu. Ini gua hale khabuloi khubai testi hoi. Ya dekhise amar aji ei khub sohojote banabo para chicken or recipe tu ready hoi goise pura tel ulai hoise mangkho khinir para gorom gorom dail hator logot ene dore apunalukeo mangkho khabo pare taste tu ala belek hoy to mor aji ya ei recipe tu ready hoi gol to moi etia kham to moi thali khon ready kori loisu eya ajir special chicken logot omelette gorom bhat eta bhujjulokia aru olop nemu denga to apunalukeo banai sao to aji recipe tu imanei jodi video tu sai bhal pai tetia hole please like share aru mor channel tu subscribe koribolai napahoribo dhonnobad.